দানাটোৰ দাম কমা নাই, দানাৰ দাম বাঢ়ি আছে। মই আজি এসপ্তাহ আগতে আনিছোঁ চাপৰ এবেগ আনিছোঁ 40 কেজি চাপৰ আনিছোঁ আপোনাৰ 1200 টকা, আজি গৈছোঁ 1250 টকা। এতিয়া আমি আগতে যিটো লাভ পাইছিলোঁ মাৰ্কেটত, এতিয়া সেই মাৰ্কেট অলপ কমিছে। যদি আপুনি প্ৰেগনেণ্ট হোৱাৰ পিছত খাদ্য যদি অভাৰ খুৱায়, যেতিয়া মানে গাত চৰ্বি হৈ গ'লে পোৱালিটো কমি যায়। এই 6 মাহত 7 মাহত হৈ যায় 80 কেজিমান হৈ যায় বছৰি। তেওঁলোকক খুৱাই বোৱাই কৰি থাকে 2-2.5 লাখ টকা। নমস্কাৰ, স্বাগতম সকলোকে আজিৰ নতুন এটা ভিডিঅ'লৈ। আৰু মই আজি উপস্থিত হৈছোঁহি ৰহাৰ পদুমণি গাঁৱত। আৰু ইয়াতে এখন ফাৰ্ম আছে, যিখন ফাৰ্ম হৈছে 20 বছৰ পুৰণা। আৰু তেখেতে 20 বছৰ ধৰি তেখেতে কেনেদৰে এই গাহৰি ফাৰ্মখন পালন কৰি আহিছে, তেওঁ কিমান টকা ইনকম হৈছে, কিমান টকাৰে তেওঁ আৰম্ভ কৰিছিলে, সকলোখিনি আজি এই ভিডিঅ'টোত জনাম। গতিকে ভিডিঅ'টো আশা কৰোঁ তেওঁলোকে চাই থাকিব। আৰু যদি ভাল পায় এটা লাইক কৰিব, লগৰবোৰৰ মাজত ভিডিঅ'টো শ্বেয়াৰ কৰক, যাতে তেখেতলোকেও এই ফাৰ্মখনৰ বিষয়ে গম পায়। তেনেহ'লে বলক আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। আৰু আজি আমি য'ত উপস্থিত হৈছোঁ এইখন চাওক, ৰহা উপবজাৰ আছিলে আগতে, এতিয়া বৰ্তমান নাই। তাৰ ভিতৰতে দাদাহঁতৰ মানে ফাৰ্মখন আছে, সিফালে আছে। আমি এইফালে সোমাই যাব লাগিব। আৰু এইটো হৈছে মেইন ৰোডটো, আপোনাৰ নেশ্যনেল হাইৱে, যিটো নগাঁৱৰ পৰা গুৱাহাটী অভিমুখে যিটো নেশ্যনেল হাইৱে গৈছে, এই হাইৱেটোৰ লগতে এইখন হৈছে ৰহা উপবজাৰ। ঠিক আছে, আমি ইয়াতে ভিতৰলৈ গৈ আছোঁ, আপোনালোকক দেখাই আছোঁ সবিশেষ। গতিকে ভিডিঅ'টো আশা কৰোঁ সেউলৈ চাই থাকক। দাদাক স্বাগতম জনাইছোঁ আমাৰ চেনেললৈ। নমস্কাৰ। দাদাৰ পৰিচয়টো ক'ব। মোৰ নাম শ্ৰী আনন্দ পাটৰ, হয়, ৰহা কমাৰজান। আৰু আপোনাৰ ফাৰ্মখন ক'ত অৱস্থিত? পদুমণি। পদুমণি ন? আচ্ছা, আৰু আপুনি এই কামটোৰ লগত জড়িত হোৱা কিমান বছৰ হ'ল? ইয়াৰ লগত জড়িত মোৰ 15-20 বছৰ হৈ গ'ল। 20 বছৰ হৈ গ'ল? 20 বছৰ হৈ গ'ল। আচ্ছা, আৰু আপুনি এই কামটো কিয় বাছি ল'লে, যে গাহৰি ফাৰ্ম এখন খুলিব লাগে বা ইয়াৰ পৰা স্বাৱলম্বী হ'ব পাৰে? এই কথাটো কিয় আহিল মনলৈ? কিয় আহিল মানে মনলৈ, আৰু মানুহ আজিকালিতো চাকৰি বাকৰি তেনে ক্ষেত্ৰত পাবলৈ বহুত জটিল। তেতিয়াৰ দিনত চাকৰি মানে পালেও বিচাৰিলেও পইচা লাগতিয়াল হয়। সেইটো কাৰণে বাছি চিন্তা কৰিলোঁ, নাই ফাৰ্ম এখনকে খুলি নিজৰ সেইটো চলিবৰ কাৰণে ফাৰ্ম এখনকে খুলি মানে আজি ইমানখিনিলৈকে উপকৃত হৈছোঁ আহি। আৰু আপুনি প্ৰথম যেতিয়া আৰম্ভ কৰিছিলে, তেতিয়া কিমানটা গাহৰিৰ পৰা প্ৰথম আৰম্ভ কৰিছিল? প্ৰথম এটাৰ পৰা আৰম্ভ কৰিছিল? এটাৰ পৰা। আচ্ছা, এটাৰ পৰা আৰম্ভ কৰি এতিয়া কিমানটা হ'ল আপোনাৰ? এতিয়া কিমানটা মানে এতিয়া আছে আপোনাৰ 30টাৰ ওপৰত আছে। বাকী ধৰক আপোনাৰ তেতিয়াৰ পৰাই বিক্ৰী কৰিয়ে আছোঁ। পোৱালিবিলাক পোৱালিও বিক্ৰী কৰোঁ, ডাঙৰো কৰোঁ। আচ্ছা, আৰু আপোনাৰ এতিয়া বৰ্তমান মানে ডাঙৰ অৰ্থাৎ মাইকী গাহৰি কেইটামান আছে? মাইকী গাহৰি 15জনী আছে। 15জনী। আৰু আপোনাৰ পোৱালি আছে আপোনাৰ এতিয়া 3জনী মানে জগিল। বাকীখিনি পোৱালি চেল হৈ গৈছে। আকৌ এজনী এতিয়া আছে, আৰু ইয়াত 2জনী আছে বৰ্তমান এতিয়া। এজনী আপোনাৰ জগা আপোনাৰ আজি 5 দিন হৈছে। 5 দিন। আৰু ইয়াৰ আগতে যেতিয়া আপুনি ফাৰ্মখন দিছিলে, তাৰ আগতে আপুনি বেলেগ কিবা কাম কৰিছিলে নেকি? বেলেগ তেনেকুৱা নাই, সৰু সুৰা মানে কাম চাম আগতে কৰিছিলোঁ ক'ৰবাত গৈ। আচ্ছা, মানে হাজিৰা এনেকুৱা কৰিছিলোঁ, এইবিলাক গৈছিলোঁ, বাহিৰত কাম কৰিব গৈছিলোঁ অকণমান। তাৰপিছত আপুনি এই ফাৰ্মখন খুলিলে? তাৰপিছত চিন্তা কৰিলোঁ আৰু ফাৰ্মখন খুলি মানে নিজাববীয়াকৈ ফাৰ্মখন খুলি আছোঁ। এতিয়া বৰ্তমান চলি আছোঁ ফাৰ্মৰ পৰাই। আৰু যিহেতু আপুনি গম পাইছে যে এতিয়া মানে কি ASF মানে বহুত ফাৰ্ম ধ্বংস কৰি দিছে, আপুনি গম পাইছে হয়তো। এই সময়ত আপুনি কেনেদৰে গাহৰিবিলাকক কেনেকৈ সুৰক্ষা দিছিলে? সুৰক্ষা মানে সেইটো সময়ত মানে আমি ইয়াত বাহিৰৰ মানুহ মানে ভিতৰত সোমাব নিদিওঁ। আৰু এনি টাইম ধৰক আপোনাৰ পটাছ, ব্লিচিং পাউডাৰ এইবিলাক ব্যৱহাৰ হৈ থাকে। আৰু আমি বজাৰৰ পৰা গাহৰি মাংস আনি নাখাওঁ। সেইটো কাৰণে মানে বহুত চেপাৰেট কৰি ৰাখিলোঁ। আৰু সেইকাৰণে বৰ্তমান আজিলৈকে মুঠাত এইবিলাক বেমাৰ হোৱা নাই। আচ্ছা, আৰু যদি কোনোবাই ধৰি লওক নতুন ফাৰ্ম এখন খোলে, তেখেতে কি কি ব্যৱস্থা ল'ব লাগে বাৰু? প্ৰথমতে ফাৰ্ম খোলোতে তেখেতে প্ৰথমে গঁৰাল চৰালখিনি নিজেই এটা হেৰি কৰি মানে বেলেগ পৰামৰ্শ লৈ বনাই ল'ব লাগিব। আৰু অলপ মানে বিশেষকৈ ওখ ঠাই হ'ব লাগে। আৰু ফাৰ্মখন ওখ ঠাই, অলপ ৰ'দ ঘূৰিয়া হ'ব লাগে, তেতিয়া বেছি ভাল হয়। আৰু যিহেতু আপুনি ফাৰ্মখন দিছে, আৰু ফাৰ্মখন দিয়াৰ আগত আপুনি কিবা প্ৰশিক্ষণ লৈছিলে নেকি? নাই, প্ৰশিক্ষণ নাই। প্ৰশিক্ষণ নাই। ক'ৰ পৰা শিকিলে এইবিলাক? মানে মই আমাৰ এই ওচৰতে এখন ফিচাৰী কলেজত ফাৰ্ম এখন আছে। মই তাত সদায় মানে ৰাতিপুৱা 9টামান বজাত যাওঁ। কিন্তু কেনেকৈ কি কৰে, দানা কেনেকৈ দিয়ে, কি চাফা কেনেকৈ কৰে, আকৌ আবেলি যাওঁ। মানে সেই চাই শিকি বৰ্তমান এতিয়া মানে আৰু এয়া উপনীত হৈছোঁহি।
আৰু এই ফাৰ্মখনত আপুনি অকলে মানে কামবিলাক কৰে নে ইয়াৰ লগতে আপোনাৰ কিবা সহায় কৰিব কিবা আছে? আছে, আমাৰ ঘৰৰ মানুহ গোটেইখিনিয়ে লাগো। মানে গোটেইবিলাকে আমি গোটেইখিনি ঘৰৰ ওচৰৰ দাদা এজন আছে, তেখেতো থাকে আৰু মোৰ মিছেছো থাকে, আৰু বাকী সময় ময়ো অলপ লাগি কৰি দিওঁ। আৰু আপুনি যিহেতু গম পাইছে যে এই সময়ত মাৰ্কেট মানে গাহৰি মাৰ্কেট বহুতে বেয়া চলি আছে, এই মানে মাৰ্কেটটো বেয়া হৈছে যে কি কাৰণে হৈছে বা কিয় হৈছে, এইটো ভাল হ'বনে বাৰু? এই ক্ষেত্ৰত আপুনি কি হ'ব? গাহৰি মাৰ্কেটটো বৰ্তমান আমাৰ মধ্য অসমত বহুত বেয়া। এতিয়া গাহৰি মানে মাৰ্কেটত কেতিয়াবা 200 টকাও কেজি হৈ যায়। বাহিৰৰ গাহৰিখিনি মানে আনি মানে আমাক অলপ মধ্য অসমৰ মানুহখিনি অলপ মানে ফাৰ্মাৰবিলাক অলপ দুৰ্বল হৈছে অলপ বাহিৰৰ গাহৰিৰ কাৰণে। এই ধৰি লওক প্ৰব্লেমটো কেতিয়ালৈ ছল্ভ হ'ব বাৰু? এনেকুৱা আশা কৰিছেনে বা এনেকুৱা ভাল হ'ব লাগে ইমান দিনত এনেকুৱা কিবা ছল্ভ মানে এইবিলাক পেপাৰ নিউজে পাই আছোঁ, কিছুমান ফাৰ্মাৰে অলপ লিখিছেও কিবাকিনি যে এই বস্তুটো বন্ধ কৰিব লাগে চৰকাৰলৈ। এতিয়া চৰকাৰে কি কয়, চৰকাৰৰ ওপৰতে কথা আৰু। যদি চৰকাৰে বন্ধ নকৰিলে আমাৰ লোকেল ফাৰ্মাৰবিলাক অলপ অসুবিধা হ'ব। আৰু আপুনি ইয়াতে ফেটেনিং গাহৰি ৰাখিছে নেকি, মানে খাচী গাহৰি? খাচী গাহৰি আছে। খাচী গাহৰি ৰাখিছে? খাচী গাহৰি আছে। আচ্ছা, আৰু ব্ৰিডিঙো কৰে আপুনি? ব্ৰিডিঙো কৰা। দুইটাই। আচ্ছা, আপুনি এইটো কথা কওক যে নতুন ফাৰ্মাৰ কোনোবাই যদি দিয়ে, ব্ৰিডিঙত লাভ নে ফেটেনিঙত লাভ হয় বেছি? নাই মানে কি, ব্লিডিঙোতো ৰাখিব লাগে আৰু ফেডিঙতো ৰাখিব লাগে। মানে ধৰক এতিয়া মই বিশেষকৈ সৰহভাগে আপোনাৰ পোৱালি প্ৰডাকশ্যন কৰি পোৱালিয়ে বিক্ৰী কৰোঁ, আৰু খাচী ধৰক 2-3টা মাজে এটা বেটছত ৰাখি যাওঁ আৰু। আচ্ছা, মানে ধৰি লওক এইটো জগিছে নহয়, ইয়াৰে মানে দুটা মতা খাচী কৰি ৰাখি দিম আৰু বাকীকেইটা বিক্ৰী কৰি দিম। আচ্ছা, আপুনি তেনেকৈ মানে ফাৰ্মখন ধুনীয়াকৈ চলাই আছোঁ। আৰু আপুনি এতিয়া এই গাহৰিবিলাকক কি দানা খুৱাই আছে বৰ্তমান? এতিয়া বৰ্তমান কচু আৰু ৰাইচ পলিচ, চাপৰ, তাৰপিছতে অলপ ৰিজেক্ট চাউলবিলাক আনি সিজাই কৰি সেইখিনি খুৱাই আছোঁ। আৰু এতিয়া আপুনি কি জাতৰ পোৱালি মানে গাহৰি পুহিছে ইয়াতে? এতিয়া মোৰ তাত আছে আপোনাৰ হেমচেয়াৰ আছে, আৰু এক্সট্ৰা ক্ৰছ মানে পথাটো এইটো F1 নে কি বুলি কয়, তাৰপৰা সেই পথাটো দি বাকীখিনি হেমচেয়াৰ ক্ৰছ কৰি আছোঁ। মানে আপোনাৰ দুটা জাতৰ গাহৰি আছে? দুটা জাতৰ। আচ্ছা, আৰু আপোনাৰ এই ফাৰ্মখনৰ পৰা বছৰি ইনকাম কিমান হৈ আছে? বছৰি তেওঁলোকক খোৱাই বোৱাই কৰি থাকে 2-2.5 লাখ টকা। 2-2.5 লাখ টকা আপুনি ধুনীয়াকৈ ইনকাম কৰি আছে? আচ্ছা, আৰু এই গাহৰি ফাৰ্মখন, এখন গাহৰি ফাৰ্ম নি ধৰি লওক যিকোনো এজন নিবনুৱা যুৱকে এখন গাহৰি ফাৰ্ম ধুনীয়াকৈ চলিব পাৰিনে বাৰু? পাৰে। কষ্ট কৰিব লাগিব, অকণমান পৰিশ্ৰম কৰিব লাগিব। আৰু ইয়াৰ লগতে আপুনি দানাৰ লগতে কি মেডিচিন বা কি ইউজ কৰি আছে? মেডিচিন দিওঁ, কিবা মানে ভিটামিন অলপ চলপ মাজে সময়ে দিওঁ। আপোনাৰ চাৰ্কোফেল, আকৌ কেলশক্তি, এইবিলাক মানে মেডিচিন অলপ দিওঁ আৰু। আৰু ইহঁতৰ কিবা বেমাৰ আজাৰ হোৱা দেখিছে নেকি বাৰু? আপোনাৰ যিহেতু কেইবছৰ হৈছে আপোনাৰ? 20 বছৰ হৈ গ'ল। 20 বছৰ হৈ গ'ল, যিহেতু আপুনি ইমান পুৰণা ফাৰ্মাৰ, গতিকে কিবা বেমাৰ আজাৰ দেখিছেনে বাৰু আজিলৈ? বেমাৰ আজাৰ মোৰ তাত বিশেষ এনেকুৱা বেমাৰ নাই হোৱা। এই সৰু সুৰা জ্বৰ হ'লে মই নিজে ট্ৰিটমেণ্ট কৰোঁ এইবিলাক, নিজে। আচ্ছা, আৰু আপোনাৰ পিছফালে কেইটামান মই মেডিচিনো দেখিছোঁ, এতিয়া কি মেডিচিন এবাৰ কৈ দিয়ে নেকি? এইটো আপোনাৰ পেলু, এইটো এলবমাৰ বুলি কয়, এইটো পেলুৰ। আৰু এইটো আপোনাৰ ফেৰলিভ, এইটো লিভাৰৰ কাৰণে। লিভাৰটো বাৰু কিমানকৈ খুৱাব লাগে এবাৰ কৈ দিয়কচোন? লিভাৰটো এটা ডাঙৰ গাহৰিক আমি হিচাপত এটা মানে কাপ এটাই, সৰু কাপ এটা একাপ দিওঁ। পেলুটো কিমান দিনৰ মূৰে খুৱাব লাগে? পেলু ঔষধটো 20 দিনৰ মূৰে মূৰে। আৰু কেইটামান এইটো কি হয় আপোনাৰ সিফালে এটা আছে? এইটো আপোনাৰ চাৰ্কোফেল। মই এইটো দাম নিচিনা এটা দেখিছিলোঁ, এইটো বেলেগ নেকি বাৰু নে কি দামটো? নহয়, ইয়াৰ মানে এটা দামৰ নিচিনা এটা থাকে যে টিঙত থাকে যে। তেনেকুৱা ডাঙৰ পেকেট, ডাঙৰো আছে। এইটো সৰু মানে বস্তুটো একে। এইটো 400 গ্ৰাম, সৰুটো আনিলে মানে লছ হয় অলপ। আপুনি মানে এইকেইটা খুৱাই আছে এতিয়া বৰ্তমান? এয়া আৰু আছে ইফালে, তাতো আছে কিবাকিনি কেলশক্তি, এইবিলাক আছে খুৱাওঁ। আৰু এটা গাহৰিক ধৰি লওক ডাঙৰ হ'বলৈ কিমান দিনমান লাগে আপোনাৰ মতে? ভালকৈ আপুনি ধৰক, এতিয়া আমাৰ সৰহ গাহৰিটো আমাৰ অলপ টাইম লাগে। এনেই ধৰক কোনোবাই যদি 1-2টা এনেকৈ পোহে 6 মাহত 7 মাহত হৈ যায়।
80 কেজিমান হৈ যায় 80 কেজি হৈ যায় দানাৰ ওপৰত কথা আপুনি ফ্ৰেছ দানা যদি ভালকৈ খুৱাব পাৰে সোনকালে আহি যায় ডাঙৰ হৈ যায়গৈ আচ্ছা আচ্ছা আৰু আপুনি ধৰি লওক এজনী ধৰি লওক প্ৰেগনেণ্ট গাহৰিক কেনেদৰে যতন লয় আপুনি কি কৰালে মানে ভালকৈ পোৱালিকেইটা পোৱা যায় সেইটো তাই খাদ্যটো মানে প্ৰেগনেণ্ট হোৱাৰ পিছত খাদ্যটো বৰ বেছি অভাৰ দিব নালাগে এটা হিচাপত দিব লাগে আৰু তাই খোৱা বোৱাখিনি মন কৰিব লাগিব কেনেকৈ খাইছে পায়খানা শৌচ পায়খানা চেকআপ কৰিব লাগিব সেইটোৱে আৰু কিছুমানৰ গাহৰি দেখিছোঁ মানে পোৱালিবিলাক বহুত মানে সৰু সৰু হয় হৈ যায় কিছুমানৰ মানে 26 লোৱাৰ সময়ত অলপ খেলি মেলি হ'লেও তেনেকুৱা হয় নেকি তেওঁলোকৰ আচ্ছা আৰু কিছুমানৰ দেখিছোঁ মানে কি ধৰি লওক দিব লাগে যদি এতিয়া আপোনাৰ পোৱালি কিমান কেজি আছে এজনী গাহৰি 11টালৈকে দিছে এনে এতিয়া বৰ্তমান 11টা 4টাহে দিয়ে সেইটো মানে খাদ্যৰ কাৰণে হৈ যায়গৈ যদি আপুনি প্ৰেগনেণ্ট হোৱাৰ পিছত খাদ্য যদি অভাৰ খুৱায় তেতিয়া মানে গাত চৰ্বি হৈ গ'লে পোৱালিটো কমি যায় এতিয়া ধৰি লওক নতুন যুৱক যুৱতীক আপুনি কি পৰামৰ্শ দিব যিহেতু আপুনি 20 বছৰ গাহৰি পালন কৰি আছে এই জগতখনৰ লগত আপুনি মানে গোটেইখিনি গম পাই গৈছে গতিকে আপুনি কি ক'ব এতিয়া তেখেতলোকক এতিয়া কি ক'ম এতিয়া তেখেতলোকে অলপ নিজেও চিন্তা কৰিব লাগিব আজিৰ যুগত ধৰ চাকৰি বাকৰি আজিকালি চব চাকৰি বাকৰি অলপ প্ৰব্লেমেই তথাপিতো আজিকালি চৰকাৰে সুবিধা এটা দিছে যিবিলাকে ধৰ পোৱা নাই তেওঁলোকে ধৰক তেনেকৈ ফাৰ্ম চাৰ্ম খুলি গাহৰি আনি ফাৰ্ম চাৰ্ম বনাই অলপ কষ্ট কৰিলে ফল পাব আৰু যিহেতু মানে কি এতিয়া কমেণ্ট আহি আছে যে এতিয়া গাহৰি পুহি কোনো লাভ নাই বা এনেকুৱা ধৰণৰ কথা আহি পৰিছে মানে এই ক্ষেত্ৰত আপুনি কিবা এটা কৈ দিয়ক কি ক'ব কমেণ্ট মানে এইটো হয় কথাটো নোহোৱা নহয় এতিয়া আমি আগতে যিটো লাভ পাইছিলোঁ মাৰ্কেটত এতিয়া সেই মাৰ্কেট অলপ কমিছে আজি আমাৰ বাহিৰৰ গাহৰি সোমোৱাৰ কাৰণে মাৰ্কেটটো কমিছে আমি য'ত এটা গাহৰি লাভ পাব লাগিছিল 10,000 এতিয়া আমি পাই আছোঁ তোমাৰ 5,000 6,000 এনেকুৱা সেইটো কাৰণে লছ হৈছে আৰু আমি দানাটো কিনোতে বহুত পইচা গৈছে দানাটো দাম কমা নাই দানাৰ দাম বাঢ়ি আছে মই আজি এসপ্তাহ আগতে আনিছোঁ চাপৰ এবেগ আনিছোঁ 40 কেজি চাপৰ আনিছোঁ আপোনাৰ 1200 টকা আজি গৈছোঁ 1250 টকা 50 টকা বাঢ়ি গ'ল সেইটো কাৰণে হৈছে সেইটো কাৰণে আচ্ছা ইয়াৰ ধৰি লওক এতিয়া দাম কমিছে কিন্তু হয়তো 2-3 মাহৰ পিছত হয়তো হ'বও পাৰে মাৰ্কেটটো ভাল হ'লে ভাল হয় ফাৰ্মাৰবিলাকৰ লাভ হ'ব অলপ কিয়নো খৰচ পাতি বহুত আছে মেইনটেনেঞ্চ বহুত আছেতো এতিয়া মানুহবিলাকে দেখিলেই নহ'ব যে তাৰ গাহৰি আছে বহুত টকা আছে সেইটো নহ'ব কষ্ট আছে তেওঁলোকৰ ট্ৰিটমেণ্ট আছে ঔষধ আছে মেডিচিন আছে বহুত মানে কষ্ট কৰিলে ফল নিশ্চয় পাব ঠিক আছে বাৰু দাদাক আজিলৈ ধন্যবাদ জনালোঁ আৰু দাদাক এবাৰ ৰিকুৱেষ্ট জনাম যে আপোনাৰ গাহৰিবিলাক এবাৰ দেখাই দিয়ক ঠিক আছে ইয়াতে বৰ্তমান এতিয়া ইয়াত দুজনী আছে তিনিজনী আছে তিনিজনীও বৰ্তমান গাভিনী হৈ আছে প্ৰেগনেণ্ট হৈ আছে এই বগাজনী জগিব আৰু এই কাইলৈ পৰহিলৈ ইয়াত দুজনী আছে ইহঁতৰ পোৱালি দি হৈ গ'ল পোৱালিখিনি এইটো হেমচাৰ নহয় এইটো আচাৰ বুলি কয় আচাৰ এইটো হেমচাৰবিলাকৰ মানে চেঞ্জ হৈ গৈছে এইটো নাই এই দুজনী পোৱালি হেৰি হৈ গ'ল দি গ'ল এতিয়া ইহঁতক মানে অলপ স্বাস্থ্য ইহঁতক বিক্ৰী কৰিম আৰু নেক্সট ছাৰ্ভিচিং নিদিওঁ আৰু এইকেইটা হেমচাৰ পিয়ৰ হেমচাৰ এইকেইটা এইটো বৰ নহয় এইটো মাইকী বহুত ডাঙৰ এতিয়াতো পোৱালি গাখীৰ খালটো এতিয়া অলপ হেৰি হ'লে এতিয়া কুইণ্টেলমান হ'ব ফিক্স ফিগাৰ আহিলে আপোনাৰ 1 কুইণ্টেল 20 কেজিৰ ওপৰত হ'ব এইটো হেমচাৰে ইয়াৰ পোৱালি আছে পোৱালিখিনি বাহিৰত এৰি দিছোঁ বৌটো আছে পিছফালে আছে ঠিক আছে বাৰু দাদাক আজিলৈ ধন্যবাদ জনালোঁ এইখিনি টাইম দিয়াৰ বাবে আপোনাৰ ব্যস্ততা জীৱনৰ পৰা যে এইখিনি টাইম দিলে আমাক থেংক ইউ আৰু ভৱিষ্যত আপোনাৰ উজ্জ্বল কামনা কৰিছোঁ ধন্যবাদ জয়